দীঘলীয়া প্ৰাৰ্থনা। এই প্ৰাৰ্থনা অবিহনে কেতিয়াও ভাওনা আৰম্ভ হ'ব নোৱাৰে, কেতিয়াও কোনো নাটক আৰম্ভ হ'ব নোৱাৰে, এই নামঘৰৰ মজিয়াত বা সত্ৰৰ মজিয়াত। গতিকে গায়ন বায়নৰ শিল্পীসকল যিসকলে ইয়াত অংশগ্ৰহণ কৰিছে সেইসকললৈকে মই সেৱা জনাইছোঁ। আৰু এই পৰম্পৰা আজি 100 বছৰ ধৰি যি পৰম্পৰা এই নামঘৰত চলি আহিছে সেই সম্পৰ্কে মই আপ্লুত হৈছোঁ। মই মোৰ শ্ৰেষ্ঠ দাদা জ্যেষ্ঠজন পৰিভ হাজৰিকা ধন্দা তেখেতৰ লগত আলোচনা কৰিছিলোঁ। প্ৰথমগৰাকী বা দ্বিতীয়গৰাকী কৃষ্ণ ভাৱৰীয়া ইয়াত আছিল অধ্যাপক অৰুণ মোহন গোস্বামী, নামটো তেখেতে কৈছে। লক্ষী শইকীয়া এইসকলে শিকাইছিলে, বীৰেন্দ্ৰনাথ বৰা সেইসকলে ইয়াত শিকাইছিলে। ঠিক তেনেকৈ গায়ন বায়নো অসংখ্যজন ইয়াতে আহিছিলে, তেখেতসকলে শিকাইছিলে। আৰু তাৰ ধাৰা আজি আমাৰ নৱজ্যোতি কৃষ্ণ সংঘৰ কেন্দ্ৰ কৰি আমাৰ নমুৰা নাম লগোৱা তেখেতকে কেন্দ্ৰ কৰি অন্যান্য যিসকল আছে এইখিনি আগবঢ়াই লৈ গৈছে আৰু এই ধাৰা অব্যাহত ৰাখি থাকিব। ইয়াত বোলে 25 বছৰ ধৰি লৰা নাম হোৱা নাই। গতিকে আজি এটা অত্যন্ত সুখৰ দিন যে আজি আমি বহুদিনৰ বিৰতি লৰা নাম উপভোগ কৰিম, সোনকালে শেষ কৰিব লাগিব 10 বজাৰ ভিতৰত। গতিকে সকলোৱে একেবাৰে শেষলৈকে উপভোগ কৰি যাবলৈ অনুৰোধ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। আৰু গুৰুজনাৰ ওচৰত শতকোটি ধন্যবাদ জনাইছোঁ, ভগৱন্ত শ্ৰীকৃষ্ণৰ ওচৰত ধন্যবাদ জনাইছোঁ। এই পবিত্ৰ ৰাস উৎসৱ যাতে সফল হয় তাৰে কামনাৰে মই সকলোকে সেৱা জনাই মোৰ এই বক্তব্য সামৰিছোঁ। আৰু লগতে এটা কথা কওঁ, যদি কিবা ভুল ত্ৰুটি উঠা বহা কিবা যদি শব্দৰ ৰেখা কিবা হৈছে সকলোকে মই মাৰ্জনা বিচাৰিছোঁ। ধন্যবাদ। আজি আমাৰ দেখিছে ব্যতিক্ৰম এটা ৰাগ হৈছে। এই ৰাসৰ সকলো ৰাসৰ ব্যতিক্ৰমৰ ৰাগ এটা আমি ইং গোটেই নামঘৰত পাতিছোঁ। অহাকালি আমালৈ মুকলি ৰাগ আছে, তাত গোপী কুকুৰ কাৰণে আছিব। গতিকে তাৰ কাৰণে আমি সকলোকে অনুৰোধ জনাইছোঁ আৰু প্ৰটকলৰ সকলো কথা মানি আমি এই ভাগৰ অনুষ্ঠান পাতি গৈছোঁ। অহা বছৰলৈ আমাৰ হীৰক জয়ন্তী বৰ্গ বৰকালে গৈ আছে। গতিকে সকলো ৰাইজে অনুৰোধ জনাইছোঁ যাতে এই বস্তু উপভোগ কৰে আৰু আমাৰ সহযোগিতা আগবঢ়ায়। 1948 চনৰ পৰা ৰাস হৈছে আৰু এতিয়ালৈকে ৰাস হৈ আছে, এতিয়া প্ৰায় 6 বছৰ হৈছে। আৰু সেই ল'ৰা ৰাস যে আজি 25 বছৰ ধৰি ল'ৰা ৰাস নাই আৰু ছোৱালী জাতিয়ে হৈ আছে। এতিয়া এই বছৰ আমি ল'ৰা ৰাস পাতিছোঁ। এই ল'ৰা ৰাসত নগাঁও জিলাৰ বিভিন্ন জেগাৰ পৰা আমি ল'ৰা নিমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ নিজৰ ল'ৰাও আছে, গতিকে আজি এই ৰাসভাগ এই ল'ৰাৰ যোগেদি সমাপ্ত কৰি দিছে নম্বৰত যাতে ভৱিষ্যতেও এই ল'ৰাবিলাকে সম্পূৰ্ণভাৱে এই কৃষ্টি সংস্কৃতিকে ৰাখে। তাৰ কাৰণে মই জনাইছোঁ আৰু ৰোজ লাইফৰ প্ৰতি মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি পাবলৈ বৰ নামঘৰত এই ৰাস ল'ৰা ৰাস বা অনুষ্ঠিত কৰা হৈছে। আমি দুদিনীয়াকৈ এই অনুষ্ঠান বা ৰাস মহোৎসৱ অনুষ্ঠিত কৰিছোঁ। কাইলৈ আমাৰ মুকলি ৰাস আছে আৰু আমি অহা বছৰ হীৰক জয়ন্তী বৰ্ষলৈ আগবাঢ়ি আছোঁ। আমি তাৰ প্ৰস্তুতি হিচাপে এইবছৰ আমি আৰম্ভণি কৰিছোঁ। গতিকে সমূহ ৰাইজক সহযোগে অনুৰোধ কৰিছোঁ আমাক সহযোগিতা কৰিবলৈ আৰু সমূহ নিউজ চেনেলকে আমি ধন্যবাদ জ্ঞাপন কৰোঁ। ধন্যবাদ। প্ৰথমে মই সকলো সাংবাদিকলৈ এই ৰাস উৎসৱ কমিটিৰ তৰফৰ পৰা মই অভিনন্দন জনালোঁ। লগতে সেই অঞ্চলৰ মাছমজিয়াতে অৱস্থিত উজনি আঠগাঁও সাৰ্বজনীন বৰ নামঘৰত 3দিনীয়া কাৰ্যসূচীৰে ৰাস ভাগৰ আয়োজন কৰা হৈছে। আজি দ্বিতীয় দিনাৰ কাৰ্যসূচী হৈছে বিভিন্ন জিলাৰ পৰা যুৱক অৱস্থানীয় যুৱকৰ দ্বাৰা ৰাস প্ৰদৰ্শন কৰা হৈছে। গতিকে ইয়াত অনুষ্ঠানভাগ নিয়াৰিকৈ চলা হৈছে আৰু কোভিডৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে যি নিৰ্দেশ দিছে সেই নিৰ্দেশমতে SOP নিয়মমতে মানি পেলাই এই ৰাসভাগ এতিয়া উদযাপন কৰা হৈছে। এতিয়া এই নামঘৰত 150 বছৰ হ'ল এই ৰাসভাগৰ হীৰক জয়ন্তী গৰকা বৰ্ষ। এতিয়া ৰাসভাগ সম্পূৰ্ণভাৱে এতিয়া অনুষ্ঠিত কৰা হৈছে। ছোৱালী ৰাস অহা কাইলৈ আছে, অহা কাইলৈ ৰাস ফিল্ডত ছোৱালী আৰু বোৱাৰী দ্বাৰা ৰাস অনুষ্ঠান কৰা হ'ব। নমস্কাৰ, মোৰ নাম শ্ৰী ভিকু কুমাৰ দাস, আমি মৰিগাঁৱৰ পৰা আহিছোঁ। আমি 5জন ভিং আঠগাঁৱত নিমন্ত্ৰণ দিছে আমাক ৰাস নৃত্য কৰিবৰ কাৰণে, আমি 5জন আহিছোঁ। সেয়ে ভাল লাগিছে, আহি কিনে বহুত ভাল লাগিছে। ইয়াৰ মানুহবোৰ বহুত ভাল, সদস্যবোৰ বহুত ভাল, বহুত আদৰ সাদৰ কৰিছে, ভাল লাগিছে আহি। নমস্কাৰ, মোৰ নাম শ্ৰী ৰজত বৰুৱা, আমি 5জন আহিছোঁ মৰিগাঁৱৰ পৰা। ইয়াত ঢিঙলৈ মাতিছে ৰাসৰ ক্ৰিয়া কৰিবলৈ মাতিছে এই শৰতৰ ৰাতি। গতিকে বহুত ভাল লাগিছে, সদস্যবোৰ বহুত ভাল লাগিছে, চবে আঁকোৱালি লৈছে, বহুত ভাল লাগিছে আৰু। আজি কিমান বছৰ আপোনালোকে
আহিছোঁ এবছৰ মূৰত আমি আকৌ আহিছোঁ ৰাখলে আজি ফাৰ্ষ্ট দিনটো বহুত ভাল লাগিছে মৰিগাঁৱৰ আহিছোঁ আমি ছজন আহিছোঁ আৰু বেলেগৰ পৰাও আহিছে আমি বহুত ভাল লাগিছে মানে বহুত ভাল লাগিছে কি ক'ম আৰু